মাটিটো আহিলে মই হৈ গৈছিলো মানে যেতিয়া ঘৰটো ভাঙিব লৈছে ভাঙিলেই যেনিবা মই ওলাব নোৱাৰিলো নহয় ভিতৰত একদম মানুহজনীও চেপ খাই গ'ল মই চেপ খাই গ'লো তাৰপাছত মই কোনোমতে মানে হাতীটো যেতিয়া পলোৱা সময়ত কোনোমতে ওলালো মই ওলাই পাছত মানুহজনী চেপ খাই আছে মানুহ মাতিব গ'লো ভয়ত কোনো নাহে মানুহজনী চাই মেলি কেনেকৈ মৰিব দিবি আহি কোনোমতে মই অকলে ৰাতি উলিয়াইছোঁ আৰু টানি মেলি একদম একফালে দুখ পালে ৰাতি এটা বজাত দুৱাৰ মৰা হয় এক নম্বৰ দুৱাৰ মৰা এই ইমান দুখ পালোঁ যে আধা ঘণ্টা পাছততো মই মৰিলোৱেই মই ভাবিছিলোঁ সেনেকৈ দৌৰ মাৰিলে হাতীটো একদম মোৰতো একদম চিন্তাই নাই আৰু যেনেকৈ মানুহ মাতিবলৈ গ'ল মানুহবোৰ অহা নাই যেন তেন মোক উলিয়ালে ঘৰৰ পৰা মই দুখ পালোঁ আৰু